নমস্কাৰ, মই ৰাগু নিতম। আপোনালোকে চাই আছে অসমৰ জনপ্ৰিয় ইউটিউব চেনেল এছএমএছ মিক্সাৰ। প্লিজ লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব। আৰু এটা কথা, ছাবস্ক্ৰাইবৰ ওচৰতে এটা বেল আইকন আছে, সেইটো প্ৰেছ কৰিবলৈ নাপাহৰিব। অ'কে ৰাগদা, আমাৰ এটা ছেগমেণ্ট আছে ছাৰপ্ৰাইজ কল। আমাৰ আপোনাৰ ফেন্স থাকে, তেওঁলোকে কথা পাতিব বিচাৰে। তেওঁলোকে মোক যেতিয়া মই এনাউন্স হয় ন যে ৰাগনিত মোৰ চেনেলত আহি আছে এছামিছ মিক্সাৰ, তেতিয়া বহুতে মেছেজ কৰিব, ভূখণ্ডা প্লিজ ইনষ্টাগ্ৰামত মেছেজ, ফেচবুকত চাৰিওফালে কথা পতাই দিব, ৰাগদাৰ বহুত ডাঙৰ ফেন। চ' তেনেকুৱা টাইপত মই তিনি চাৰিগৰাকী মানক বহুতে মেছেজ কৰিছে, কিন্তু সকলোকে পচিবল নহয়, মই কথা পাতি দিবলৈ আপোনালোকক চেষ্টা কৰিম। চ' তেওঁলোকক এতিয়া মই লাইভ কল কৰি আছোঁ। চ' প্ৰথমতে আমি পৰিস্মিতা, অ'কে পৰিস্মিতা দাস, তেওঁক কল কৰিম। হেল্ল' পৰিস্মিতা দাস নেকি? মই ফুকন বাধকে কৈ আছোঁ এছামিছ মিক্সাৰৰ পৰা। কি খবৰ তোমাৰ? হয় নেকি, তুমি মেছেজ কৰিছিলা ৰাগনিতম দাৰ কথা পাতিব লাগে বিচৰা, তুমি ৰাগনিতম দাৰ বিৰাট ডাঙৰ ফেন। চ' মোৰ ঠিক আছে, মোৰ লগত ৰাগনিতম দা আছে, মই ৰাগনিতম দাৰ লগত তোমাক মই দি আছোঁ। তাৰ আগতে কোৱা যে এছামিছ মিক্সাৰ ভিডিঅ' চাই কেনেকুৱা পোৱা? মই ৰাগনিতমে কৈ আছো। হয় ভাল ভাল, আপোনাৰ কি খবৰ? হয়, ক'ৰ পৰা কৈ আছে? আপোনাৰ ক'ত বুলি ক'লে ঘৰ? তিনিচুকীয়া। সেইফালে আমি থিয়েটাৰত গৈছিলো, বৰদৈচিলা থিয়েটাৰত দুবাৰ গ'লো আৰু থিয়েটাৰ ভাগ্যদেৱীত এবাৰ গ'লো। শেহতীয়াকে টিভিত দেখিবলৈ হ'লে হয়তো ওচৰত নপৰিল চাগে। হয়, এতিয়া এতিয়া বাৰু চিৰিয়েলত দেখা পাব নিশ্চয়। হয় হয়, ঠিক আছে বাৰু, ভাল লাগিল লগ পাই কথা পাতি। নিশ্চয় থেংক ইউ চ' মাছ পৰিস্মিতা, থেংক ইউ চ' মাছ। ভিডিঅ'টো চাবা এণ্ড কিপ ৱাটচিং এছামিছ মিক্সাৰ। অ'কে থেংক ইউ চ' মাছ। এইবাৰ আমি জান কৰিতা নামৰ এগৰাকীক কৰিম। আপোনাৰ বিগেট ডাঙৰ ফেন, মোক কৈছে প্লিজ প্লিজ কথা পতা দিব। চ' এতিয়া আমি জান কৰিতা কৰিছোঁ। হেল্ল' জান কলিতা নেকি? হয়, মই ভূখণ্ডা কৈ আছোঁ এছামিছ মিক্সাৰ পৰা। ৱেলকাম। তুমি ক'ৰ পৰা কৈ আছা? আৰু তুমি মেছেজ কৰি আছিলা যে প্লিজ ৰাগনিতম দাৰ লগত কথা পতা দিব, প্লিজ প্লিজ প্লিজ। ৱেলকাম, বহুত ভাল লাগিছে। আৰু এতিয়া ৰাগনিতম দাৰ তুমি কিমান ডাঙৰ ফেন? মই বহুত বেছি ফেন তেখেতৰ, আৰু তেখেতৰ ফাৰ্ষ্ট, যেতিয়া মই তেখেতক দেখিছো, তেখেতৰ ফাৰ্ষ্ট জন্মনি আছিল, মই তেখেতৰ ফাৰ্ষ্ট হেৰি দেখাম, জন্মনি আছিল, তেতিয়াৰ পৰা মই তেখেতক বহুত ডাঙৰ ফেন হয়। আৰু মই আগতে আপোনাক কৈছো যে তেখেত মোৰ মানে এজন মোৰ স্পেচিয়েল এজন মানুহ আছে, যিজনক মই আজি ধৰক বহুত দূৰত মোৰ পৰা গুচি গৈছে, তেখেতৰ লেখীয়া দেখিবলৈ, একদম তেখেতৰ লেখীয়া। নাৰ্ভাছ
ঠিক আছে নিশ্চয় ভাল লাগিল, শুভেচ্ছা থাকিল, তুমি ভূষণৰ লগত যোগাযোগ ৰাখিবা, নিশ্চয় তেনেকে কথা পতাই দিছে, তেনেকে লগ পাই দিব। ভূষণৰ চিন্তা হৈ গৈছে, একো নাই, তুমি ভূষণৰ লগত যোগাযোগ ৰাখিবা, নিশ্চয় আমি কেতিয়াবা লগ পাম, আকৌ কথা পাতিম। অ'কে অ'কে ৱেলকাম, অ'কে যা, হেল্ল' ভাল লাগে এনেকুৱা, মোৰ ভিডিঅ'বিলাক চাই তুমি বহুত এপ্ৰিচিয়েট কৰি থাকা, ভাল লাগে আৰু, ৰাগদাৰ ইমান ডাঙৰ ফেন। মই পাৰিলে মই ট্ৰাই কৰিম, ট্ৰাই কৰিম, মই তোমাৰ এটা উইচ পূৰণ কৰিলোঁ, আৰু যদি পাৰোঁ মই নিশ্চয় তেখেতক, যদি পাৰোঁ মই নিশ্চয় ট্ৰাই কৰিম। চ' থেংক ইউ চ' মাছ, বাই, অ'কে অ'কে বাই। ৰাগদা আমি আন এগৰাকী আপোনাৰ ক্ৰেজি ফেন বহুত আহিছে আজি, তথাপি আমি তিনিটা বা চাৰিটা ল'ম, হিয়া বনমন, তেওঁক কল কৰিম, তেওঁ ইয়াতে মেছেজ কৰিছে মোৰ তাতে ইনষ্টাগ্ৰামত, মৰ্ণিং ব্ৰ, মই ৰাগনিতম দাৰ পাগল প্ৰেমিকা হয়, বহুত ভাল পাওঁ তেখেতক, প্লিজ পাৰে যদি কথা পতাই দিয়ক না। চ' তেওঁক এতিয়া কল কৰিম, হিয়া বৰ্মনক। ধুনীয়া গান লগাইছে, হেল্ল' হেল্ল' হিয়া বৰ্মন নেকি? মই ভূষণ পাঠকে কৈ আছো এচামিচ মিক্সাৰ চেনেলৰ পৰা। কি খবৰ তোমাৰ? মোৰো ভাল, তুমি মেছেজ কৰিছিলা ৰাগনিতম দাত, তুমি কি পাগল প্ৰেমিকা নেকি? কিমান ভাল পোৱা ৰাগনিতম দা, কেতিয়াৰ পৰা তুমি চোৱা, হেৰি চোৱা ফিল্ম বা ভিচিডি বা কেতিয়াৰ পৰা তুমি চোৱা? জন্ম হয় পৰা চোৱা, অ' মাই গড, তেতিয়াৰ পৰা তুমি বুজি পোৱা। চ' ঠিক আছে, অ'কে, চ' মই আজি তোমাক, তোমাৰ ৰাগনিতম দাৰ লগত তোমাক মই কথা পতাই দি আছোঁ এতিয়া, ঠিক আছে? ঠিক আছে, তুমি কথা পতা এতিয়া, ঠিক আছে, অ'কে, অভাৰ টু ৰাগদা। হিয়া বৰ্মন, হেল্ল' হিয়া, হাই, ক'ৰ পৰা কৈ আছা? মই ৰাগনিতম দাই কৈ আছোঁ দেই। তোমাৰ কি খবৰ, ভাল? তোমাৰ খবৰ ভাল? ভাল ভাল, তোমাৰ ইমান ডাঙৰ ফেন, আজি কিবা ক'ব লগা আছে কোৱা, কৈ দিয়া। কথা নোলোৱা হৈ গৈছে, ভয় কৰিব নালাগে দেই, তুমি মোৰ চিনেমাবিলাক চোৱা ন, আৰু নলবাৰীত গ'লে থিয়েটাৰ চোৱা নে নোচোৱা? চোৱা, ৰাসত চোৱা ন, লাষ্ট কি চাইছিলা? ঠিক আছে ঠিক আছে, ভাল, আকৌ আগলৈও চাই থাকিবা দেই। এইবাৰ যদি আকৌ নলবাৰীত থিয়েটাৰ কৰিবলৈ যাওঁ অহা বছৰলৈ, তেতিয়া তুমি ক'বা, আৰু ভূষণ দাক খুব ফোন কৰি থাকিবা, এইটো ভূষণ দাৰ নাম্বাৰ দেই, ভূষণ দাক ক'বা, ফোন কৰি থাকিবা, তেতিয়া খবৰবিলাক পাই থাকিবা, ক'ত কি চিনেমা চলিছে, ক'ত নাটক চলিছে, থিয়েটাৰ চলিছে, দেই নাপাহৰিবা। অ'কে ঠিক আছে, অ'কে, শুভেচ্ছা থাকিল দেই, বাই বাই। হেল্ল' হিয়া, এচামিছ মিক্সাৰ ভিডিঅ' চাই কেনেকুৱা পোৱা?
হয় নেকি? থ্যাংক ইউ, থ্যাংক ইউ সো মাছ, থ্যাংক ইউ সো মাছ। সো আর পিছত লগ পাম কেতিয়া দা? নিশ্চয় আর ভাল লাগিল কথা পাতি, বহুত বেশি ভাল লাগিল। কোয়া কোয়া গার্লফ্রেন্ড নাই, কইছো আগতে গার্লফ্রেন্ড নাই মোর, আই এম সিঙ্গল এতিয়া। সো ওকে, থ্যাংক ইউ সো মাছ হিয়া, নিশ্চয় ওকে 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 বাই, চাই থাকি বাই সামিস মিক্সা, থ্যাংক ইউ। সো এবার আৰু এগৰাকী আছে, লাস্ট কল মই কৰিছোঁ কাবেরী, কাবেরী বৰগোহাঁই, কাবেরীক মই কল কৰি আছোঁ। সো কাবেরী মোৰ লগত আগৰ পৰাই চিনাকি, বহুত আগৰ পৰাই চিনাকি, বাট সদায় মোক কৈ থাকে যে ৰাগদাৰ লগত কথা পতাই দিবা। সো আজি মোক কথা পতাই দিব ওলাইছোঁ। হেল্ল' কাবেরী, মই ভূখণ্ডা কৈ আছোঁ এছামিছ মিক্সাৰৰ পৰা। কি খবৰ? তুমি মোক তুমি মোক কৈছিলা নহয় যে ৰাগনিতম দা তুমি বহুত ডাঙৰ ফেন, আহিলে তুমি কথা পতাই দিব লাগে বুলি কৈছিলা। এতিয়া ৰাগদা মোৰ ওচৰত আছে, তোমাক কথা পতাম, তাৰ আগতে মই তোমাৰ লগত কথা, তাৰ আগতে তোমাৰ লগত মই দুটা কথা পাতি লৈ আছোঁ। চ' প্ৰথমতে কোৱা, ৰাগনিতম দা তুমি কিমান ডাঙৰ ফেন? ৰাগদাক মই দিছো অকণমান কথা পাতা, তুমি ৰাগদাৰ লগত ঠিক আছে? মই দিছো দিছো কথা পাতা। হেল্ল' মইতো ৰাগদা বুলি কোৱা নাই। ভাল, মই ৰাগনিতমে কৈ আছো। তোমাৰ নামটো আকৌ কোৱাচোন, কি ক'লা? কাবেৰী বৰগোহাঁই। ক'ত ঘৰ? শিৱসাগৰ। শিৱসাগৰ, ঠিক আছে। তুমি মোৰ চিনেমা টিনেমাবোৰ চোৱা আছেগে ন? হয় নেকি? হয় নেকি? ভূষণক ফোন কৰি থাকিবা, এই তেনেকে ভূষণক ফোন, ভূষণৰ নাম্বাৰটো লৈ লৈছা নহয়, এইটো ছেভ কৰি থবা আৰু ভূষণক ধুনীয়াকে ফোন কৰি থাকিবা মাজে সময়ে। আৰু আচল মিক্সাৰ ভিডিঅ'বিলাক চাই থাকে ন? ভাল লাগে ন? ভালেই হ'ল আজি কথা পাতিব পাৰিলো ন? ভাল ভাল, ঠিক আছে। এতিয়া মই আৰম্ভ কৰিব লৈছো চিৰিয়েল এখন ৰঙৰ কাৰণে, চিৰিয়েল এখনৰ কাম আৰম্ভ হ'ব এতিয়া ৰং চেনেল। ঠিক আছে, ধন্যবাদ, বহুত বহুত ধন্যবাদ, তোমালৈ শুভকামনা থাকিল। ৱেলকাম, এদিছো ভূষণক কথা পাতা, ভূষণৰ নাম্বাৰটো ছেভ কৰিবলৈ নাপাহৰিবা দেই। কাবেৰী হেল্ল', মোক মোক থেংক ইউ নোকোৱা, এতিয়ালৈকে কোৱা নাই যে বাই, তোমাকো থেংক ইউ, কথা পাতি বহুত ভাল লাগিল, আৰু ভিডিঅ'টো চাবা, আৰু আজি আমি লাইভ আহিম, লাইভটো চাবা, অ'কে, থেংক ইউ সো মাছ, থেংক ইউ, বাই।